হেল্ল' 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 আমি আজি বনাই আছোঁ হাঁহৰ মাংস আৰু কোমোৰা ইজ এ চাউণ্ড চাহ। তাকো জুইত মানে খৰি জ্বলাইছোঁ। আমাৰ চিলিণ্ডাৰ নাই, ইমান দাম চিলিণ্ডাৰ ভগৱান। আমি সেইকাৰণে বাৰীৰ পৰা খৰি উঠাইছোঁ মজাকৈ। এতিয়া এই যে আদা নহৰু পেষ্ট, এই গৰম মছলা নে জিৰা মছলা, আইঅ' ইয়াছ কপকপাই একদম। অঁ চব বঢ়িয়া। আৰু কুকজন আমাৰ হেৰিৰ পৰা অহা, এইটো আপোনাৰ জাপানৰ পৰা অহা কুকজন চেফ, এই তেখেতে জাপানত থাকে। যোৱাকালি আহি পাইছিলে, এতিয়া আজি মানে স্পেচিয়েলি হাঁহ বনাবলৈ মাতিছে যে হাঁহৰ মাংস দিয়া হ'ল। মানে তেখেতে কৈছে বোলে এনেকুৱা হাঁহৰ মাংস বনাই আপুনি হাঁহটো খাব খাব, লগতে আঙুলিও বোলে খাই দিব নিজৰ, গমেই নহ'ব কেতিয়া টেষ্ট মানে এনেকুৱা টেষ্ট। এইটো জাপানী ষ্টাইল বুলি ক'ব। চাওক মোটামুটি 2 কিলোমান আছে হাঁহটো খোৱা মানুহ, কিন্তু আমি আছোঁ নকওঁ দেখে জনাতে। এই যে চা আধা আধি হ'লেই মোটামুটি এজনী মুখ দি আছে আমাৰ চাৰে মুখ দি হ'ল পূৰা জৰাই আছে। আৰু এতিয়া ইয়াৰ লগত থাকিব হাঁহৰ মাংস আৰু জাপানৰ পৰা অহা ভাত, মানে চাউলটো জাপানৰ পৰা আনিছে, ভাতটো ইয়াতে বনাব। এতিয়া সেইটো বোলে পান দি নবনায়, বেলেগ বস্তু দিহে বুলি বনাব ভাত। এই যে উতলি আছে, এই যে হালধি, হালধি দিল এতিয়াহে হালধি দিছিলে, চাহ কেনেকুৱা আছে হ'ব এতিয়া। অঁ জাপানত হালধি পায় জানো, জানো পাব পাৰে, টেকন'লজি আছেতো আজিকালি বনাই কিজানি তাতে হালধি। অঁ গৰম অজস্ৰ গৰম একদম। আৰু 2 কিলোমান আছিল, এতিয়া দেখোন 0.5 কিলোমানহে থাকিল। এই যে কোমোৰা আহি গ'ল, কোমোৰাটো কোমোৰাটো চুৰ কৰি আনিছোঁ এটা ঘৰৰ বা ওচৰৰ ওচৰতে ঘৰ আমাৰ, তাৰপৰা চুৰ কৰি আনিছোঁ। মনে মনে ক'লোঁ দেই, যদি আৰু মালিকে ভিডিঅ'টো চাই কি দিব মোক, ঘৰ বিচাৰিব দা চালে কি দিব কোমোৰাটো কিয় চুৰ কৰিছা বুলি। নক'ব দেই, কাইও নক'ব, সঁচাই চুৰ কৰি আনিছোঁ, বিদ্যা চুৰ কৰি আনিছোঁ, হা নক'ব। অঁ অতনে খাব পাৰি আৰু, খাওঁ খাঙে লাগি আছে মোৰ, মানে খৰি কি গপিয়া খৰি আনিছোঁ বাৰীৰ পৰা, চুৰ কৰি খৰিটো চুৰ কৰা, হাতো হাতো চুৰ কৰাই নেকি। আমাৰ মানে এইটো চুৰ কৰা খানা বুলি ক'ব পাৰি আৰু, নিমখ হালধিটোহে আমাৰ ঘৰৰ। মানে কিনি খাব মন যায়, কিন্তু কি কৰবি ভাই, কিনি খাব নোৱাৰো না, মানে নিব নোৱাৰা যে আমি, পইচা আমি ক'ত পাওঁগৈ। এই হৈ গৈছে আৰু, হৈ গৈছে হৈ গৈছে, নমা নমা আৰু ৰ'ব নোৱাৰি আৰু, হৈ গৈছে হৈ গৈছে, নমা নমা নমা। চা কেনে কেনেকুৱা ধোঁঙা ওলাইছে চাওকচোন, ধোঁৱা স্মোক। এই যে লাষ্ট এইটো ফিনিচিং, এইটো লাষ্ট এইখিনিয়ে দেখা পাব, ইয়াৰ পিছত আৰু খোৱাটো নেদেখাওঁ। খোৱাটো দেখালে বোলে পেট বেয়া হয় মগেজনক পিছে, বাই বাই, খাওঁ এতিয়া।